সেয়ে যিমান পাৰো সিমান চলিবলৈ চেষ্টা কৰিম। আৰু আমি আজি আহিছোঁ গৰঙা মন্দিৰলৈ। আমি তিনিওজন আহি গ'লোঁ, মিষ্টাৰ আহিছে, লগত ভাঙিজনী আহিছে, তেওঁলোককো দেখাই থাকিম আৰু আমি ফুড চেলেঞ্জ এটা কৰিম বুলি ভাবিছোঁ। ইয়াতে আহিছোঁ, মন্দিৰটো অলপ দেখাম আৰু লগতে বৰষাৰাণী বাৰ ঘৰো আছে ইয়াতে, তেওঁৰ ঘৰটো মই দেখাব যত্ন কৰিম, আপোনালোকে ভিডিঅ'টো চাই থাকিব। গাইজ, এইটো হৈছে গৰঙা মন্দিৰ, মায়ঙতে আছে, বাহঁতৰ ঘৰৰ ওচৰতে আছে। এইখন হৈছে গৰঙা বিল, গৰঙা মন্দিৰ আপোনালোকে ইতিমধ্যে দেখালোৱে আৰু বিলখন অকণমান দেখাই দিছোঁ আৰু মই অকণমান ভালকৈ দেখাব যত্ন কৰিম, আপোনালোকে চাই থাকিব। Gotta get out of here tonight. Oh, I wanna run off and fly. And I'll tell myself it's fine to be alone, just to find somewhere that finally feels like home. Oh, oh, oh. I hate all this overthinking. Oh, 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 oh. Stop wasting time. Yeah, I wanna run off and fly. গাইজ, এইবোৰ হৈছে গছৰ শিপা, চাওকচোন গছৰ শিপাবোৰ একদম ওলাই গৈছে। পানীটো বাঢ়ি অহাৰ লগে লগে মাটিবোৰ যেতিয়া আঁতৰি যায় গছৰ শিপাবোৰ এনেকৈ ওলাই যায়। আহি আছে খানা, লিজা দেৱীয়ে এয়া খানা আনি ৰেডি কৰিলেহি। সেয়েহে যিমান পাৰো সিমান চলিবলৈ চেষ্টা কৰিম আৰু চেষ্টা কৰিম, ট্ৰাই কৰিম চব, আৰু নোৱাৰিছো গৈ সূৰ্য বাবাই আমাক কণ্ট্ৰল কৰিব। বহুত গৰমো বহুত বেছি, বহুত এতিয়া মানে ষ্টাৰ্ট কৰাটো ভাল হ'ব। মামা খাই ল'ব, থ্ৰী নিশ্চয় কৈ দিবা, থ্ৰী টু ওৱান লেটছ গ'। পাৰা নাই।
Guys, moi saumin tu moi mande roll, moi alok halu. Miss Lisa debbie, khai dile. Ekdom finish koi dile. Jata roll tu khabo, moi kini ani koi tholu aro. Noi su. Roll tu jabo niya. Roll tu tai koi saum. Yeh wa thik na? Roll tu 1, 2, 3 koi dia mama. Ready? Roll tu noi im zene paisu aro teu. Ready ne? Three. 2, 1, go! Kapos na kapos. Punishment to have a leggy boy. A techie coiba. Sapa banana papa. For you to laggy boys, you had a hurry loop. Don't enjoy for your surprise. Nah, enjoy look quacky, pet to Liza for yourself. Lipstick, Nike, her goises, lipstick, salmon, but so quiet goisero. Etiano hobby, Rotonado, boat, hall. Etia to Miss Hapagora. Okay, but room was a papa. I'm not a pro, he's a pep, video for the query maro. So, it's just me like it's a guys. একদম জাবৰ সময়ত আপোনালোকক আসল বস্তুটো দেখুৱাই নাই এটো হৈছে বৰহাৰানী বাৰ ঘৰ অসমৰ বিখ্যাত অভিনেত্রী বৰহাৰানীৰ বাৰ ঘৰ এটো হৈছে তেখেতৰ পুৰণা ভেটি এটো অকণমান মই আতৰৰ পৰা দেখাই দিলোঁ বৰহাৰানী বাৰ ঘৰটোৰ ওচৰতে আছে এটো গৰঙা মন্দিৰ আপোনালোকে এবাৰ দৰ্শন কৰি লওক এয়া ভাগিনজনী গাড়ীত একদম বহি আছে Salmon খালে rule খালে পেটটো বহুত ভৰি গল এতিয়া পুৰা মোবাইল ডিভিডি গাড়ীত বহি আছে পানী খায় আৰু আমি অকমান ভিডিও কৰি আছিলোঁ মিষ্টাৰি ভিডিও কৰি আছিলে এতিয়া আমি ঘৰলৈ যাওঁ গৈ গাইস গৰঙা মন্দিৰত আহিলোঁ আৰু ফুড চেলেঞ্জ কৰিলোঁ বৰহাৰানী বাৰ ঘৰ দেখালোঁ মন্দিৰটো দেখালোঁ এতিয়া আমি বাহাটোৰ ঘৰলৈ যাওঁ গৈ যদি আজি এই ভিডিওটো চাই আপোনালোকৰ ভাল লাগে তেন্তে লাইক শেয়ার কমেন্ট আৰু সাবস্ক্রাইব কৰি দিব মোৰ চেনেলটো কাখতে থকা বেল আইকনটো দবাই অল কৰি দিব যাতে আহিবলগীয়া ভিডিওৰ নোটিফিকেশন আপোনালোকে পাই থাকে মই আজিলে আহিছো বাই বাই